সকলোলৈকে পুনৰ স্বাগতম জনাইছো। আজি আমি এইটো ভিডিঅ'ত পৰাগযোগৰ বিষয়ে আলোচনা কৰিবলৈ লৈছো। ইয়াৰ আগৰ ভিডিঅ' কেইটাত আমি পৰাগৰেণু, পুংজনন কোষ, স্থিৰৰেণু আৰু স্থিৰজনন কোষৰ বিকাশৰ বিভিন্ন দশাসমূহৰ বিষয়ে আলোচনা কৰিছিলো আৰু আজি আমি এইটো ভিডিঅ'ত পৰাগযোগৰ বিষয়ে আলোচনা কৰিম। এতিয়া পৰাগযোগ মানে হৈছে পৰাগথলীৰ ভিতৰত সৃষ্টি হোৱা পৰাগৰেণু গৰ্ভমুণ্ডত স্থানান্তৰিত হোৱা প্ৰক্ৰিয়াটোৱে হৈছে পৰাগযোগ। আমি জানো যে ফুলত সাধাৰণতে 4টা পৰাগথলী থাকে আৰু এই 4টা পৰাগথলীয়ে অসংখ্য পুংৰেণু ভৰ্তি হৈ থাকে আৰু এই পৰাগৰেণুসমূহ গৰ্ভমুণ্ডত আহি পোৱাৰ পিছতে পুংজনন কোষৰ বিকাশৰ প্ৰক্ৰিয়াসমূহ আৰম্ভ হয়। এতিয়া আমি এইটো ভিডিঅ'ত পৰাগৰেণু গৰ্ভমুণ্ডত কেনেদৰে আহি পৰিব পাৰে তাৰ বিষয়ে আমি আলোচনা কৰিবলৈ লৈছো। ইয়াৰ ওপৰত ভিত্তি কৰি পৰাগযোগ দুই ধৰণে হ'ব পাৰে বা দুটা প্ৰকাৰত বিভক্ত কৰিব পাৰি। এটা হৈছে স্বপৰাগযোগ আৰু আনটো হৈছে ইতৰ পৰাগযোগ। এতিয়া স্বপৰাগযোগ মানে হৈছে একে ফুলৰ পৰাগৰেণু আহি সেই একে ফুলৰ গৰ্ভমুণ্ডত বা বংশীয়ভাৱে একে ফুলত থিতাপি লোৱা প্ৰক্ৰিয়াটো হৈছে স্বপৰাগযোগ। এইটো মনত ৰাখিবা, একে ফুলৰ পৰাগৰেণু আহি যেতিয়া একেপাহ ফুলতে থকা গৰ্ভমুণ্ডত বা বংশীয়ভাৱে একে ফুলত থিতাপি লোৱা প্ৰক্ৰিয়াটোকে স্বপৰাগযোগ বুলি কোৱা হয়। আৰু এই স্বপৰাগযোগত দুটা প্ৰকাৰত ভাগ কৰা হৈছে। এটা হ'ল অট'গেমি আৰু আনটো হ'ল গেইটেন'গেমি। এতিয়া স্বপৰাগযোগ মানে হৈছে যেতিয়া একে ফুলৰ পৰাগৰেণু আহি একে ফুলৰ গৰ্ভমুণ্ডত পৰিব পাৰে আৰু বংশীয়ভাৱে একে ফুলত থিতাপি লোৱাটো মানে হৈছে যিবিলাক আমি সহবাসী উদ্ভিদ দেখিবলৈ পাওঁ, অৰ্থাৎ যিবিলাক উভয়লিংগী উদ্ভিদ একলিংগী উদ্ভিদ, অৰ্থাৎ একেজোপা উদ্ভিদতে দুই ধৰণৰ ফুল ফুলে। কিছুমান হয় পুং ফুল আৰু কিছুমান হয় স্ত্ৰী ফুল, অৰ্থাৎ কিছুমানত অকল পুংকেশৰ অৰ্থাৎ পুংস্তবকহে থাকে আৰু কিছুমানত অকল স্ত্ৰীস্তবকহে দেখিবলৈ পোৱা যায়। তেনেধৰণৰ ফুলসমূহতো স্বপৰাগযোগ ঘটিব পাৰে আৰু এইটোকে কোৱা হয় গেইটেন'গেমি। ইয়াৰ বিষয়ে আমি আলোচনা কৰিম। কিন্তু এতিয়া স্বপৰাগযোগ মানে তোমালোকে বুজি থোৱা যে একে ফুলৰ পৰাগৰেণু আহি সেই একে ফুলৰ গৰ্ভমুণ্ডত বা বংশীয়ভাৱে একে ফুলত থিতাপি লোৱাকে স্বপৰাগযোগ বুলি কোৱা হয়। এতিয়া স্বপৰাগযোগত দুটা প্ৰকাৰত ভাগ কৰা হৈছে। ইয়াৰে এটা হৈছে অট'গেমি, আনটো হৈছে গেইটেন'গেমি। এতিয়া আমি অট'গেমিৰ বিষয়ে আলোচনা কৰিম। অট'গেমি মানে হৈছে যি প্ৰক্ৰিয়াত একেপাহ ফুলৰ পৰাগৰেণু একেপাহ ফুলৰ গৰ্ভমুণ্ডত পৰে। একেপাহ ফুলৰ যেতিয়া পৰাগৰেণুবিলাক আহি একেপাহ ফুলৰ গৰ্ভমুণ্ডত পৰিবহি পাৰে তাকে কোৱা হয় অট'গেমি। এই অট'গেমি প্ৰক্ৰিয়াটো তিনিটা কৌশলৰ দ্বাৰা হ'ব পাৰে, অৰ্থাৎ তিনি প্ৰকাৰ আমি বিভক্ত কৰিব পাৰোঁ। এক নম্বৰ হৈছে অনুমিলন বা ক্লিষ্টগেমি। কিছুমান ফুল উভয়লিংগী হোৱাৰ উপৰিও য'ত নেকি পুংস্তবক আৰু স্ত্ৰীস্তবক একেপাহ ফুলতে থাকে, কেতিয়াও মেল নাখায়, ইহঁতক স্বপৰাগযোগ হোৱাৰ বাহিৰে অন্য উপায় নাথাকে। উদাহৰণস্বৰূপে আমি কণাশিমলু, বালচাম আৰু পৰ্টুলেকাৰ কথা ক'ব পাৰোঁ। এতিয়া অনুমিলনত কি হয়, যদিহে একেপাহ ফুল কেতিয়াও যদি মেল নাখায়, ফলত কি হ'ব, যিবিলাক পুংৰেণু আছে সেই পুংৰেণুবিলাক বেলেগ এপাহ ফুলত গৈ পৰিবগৈ নোৱাৰিব। তেতিয়াহ'লে কি হ'ব, সিহঁতৰ পৰাগযোগ হোৱাৰ বাহিৰে বেলেগ কোনো প্ৰক্ৰিয়া নাথাকিব যাৰ সহায়ত সিহঁতি বা পুংৰেণুবিলাক বেলেগ এপাহ ফুলত গৈ পৰিবগৈ পাৰিব। সেইকাৰণে উদাহৰণস্বৰূপে আমি কণাশিমলু, বালচাম আৰু পৰ্টুলেকাৰ ক্ষেত্ৰত অনুমিলন বা ক্লিষ্টগেমি হোৱা দেখিবলৈ পাওঁ। ইয়াৰ দ্বিতীয়টো হৈছে সমপৰিণতি বা হোম'গেমি। কোনো ফুলত পৰাগধানী আৰু গৰ্ভাশয় একে সময়তে পৰিণত হয় আৰু পৰিণত পুংকেশৰ বেকা হৈ গৰ্ভমুণ্ডৰ বেৰত স্পৰ্শ কৰে, ফলত স্বপৰাগযোগ সংঘটিত হয়। কিছুমান ফুল থাকে যিবিলাকত নেকি পৰাগধানী আৰু গৰ্ভাশয় অৰ্থাৎ পুংস্তবক আৰু স্ত্ৰীস্তবক একে সময়তে পৰিণত অৱস্থা প্ৰাপ্ত হয় আৰু পৰিণত অৱস্থা হোৱাৰ লগে লগে যিবিলাক পুংকেশৰ থাকে সেইবিলাক বেকা হৈ আহি গৰ্ভমুণ্ডৰ ওচৰতে পায়হি আৰু ইয়াৰ ফলত গৰ্ভমুণ্ডৰ সংস্পৰ্শলৈ পুংৰেণুবিলাক আহি পৰে আৰু ফলত কি হয়, পৰাগযোগ সংঘটিত হয়। যেনে গধূলি গোপাল, আলু আদিৰ ক্ষেত্ৰত আমি সমপৰিণতি হোৱা দেখিবলৈ পাওঁ। যদি 3 নম্বৰ পইণ্টটো চাওঁ তেতিয়াহ'লে আমি দেখিম যে কিছুমান ফুলৰ পুংকেশৰ আগতেই পৰিণত হয় আৰু যদি গৰ্ভদণ্ড পুংকেশৰ তলৰ পৰা বাঢ়ি আহিব লগা হয় তেতিয়া পুংকেশৰ ঠেলি ওলাই আহোঁতে পুংকেশৰ গৰ্ভমুণ্ডৰ সংস্পৰ্শলৈ আহি স্বপৰাগযোগ সংঘটিত হয়। যেনে নয়নতৰা আৰু ধান। আমি কিছুমান উদ্ভিদ যেনে নয়নতৰা আৰু ধানৰ ক্ষেত্ৰত যদি আমি উদাহৰণ হিচাপে লওঁ তেতিয়া সেইবিলাকৰ কি হয়, যোনবিলাক পুংকেশৰ থাকে সেইবিলাক গৰ্ভপত্ৰতকৈ অতি সোনকালে পৰিণত অৱস্থা প্ৰাপ্ত হয় আৰু ইহঁতবিলাক গৰ্ভপত্ৰতকৈ
দীঘল হয় অৰ্থাৎ পুংকেশৰবিলাক গৰ্ভপত্ৰতকৈ বহুত দীঘল হয় আৰু যেতিয়া গৰ্ভপত্ৰ পৰিণত অৱস্থা প্ৰাপ্ত হয় সেই পুংকেশৰবিলাক ঠেলি পেলাই সিহঁতি বাহিৰলৈ ওলাই আহিব লগা হয় অৰ্থাৎ যিবিলাক মেচিউৰ অৱস্থাত থাকে বা পৰিণত অৱস্থাত থকা যোনবিলাক পুংৰেণু সেইবিলাক ঠেলি যেতিয়া বাহিৰলৈ ওলাই আহিব লগা হয় তেতিয়া গৰ্ভমুণ্ডৰ সংস্পৰ্শলৈ পুংৰেণুবিলাক আহে আৰু ফলত স্বপৰাগযোগ সংঘটিত হয় উদাহৰণস্বৰূপে আমি নয়নতৰা আৰু ধানৰ ক্ষেত্ৰত আমি এইটো প্ৰক্ৰিয়া দেখিবলৈ পাওঁ এয়া আছিল স্বপৰাগযোগৰ প্ৰথমটো প্ৰক্ৰিয়া অৰ্থাৎ অট'গেমিৰ এই প্ৰক্ৰিয়াটোৰ এই তিনিটা কৌশল যি কৌশলৰ সহায়ত উদ্ভিদবিলাকে স্বপৰাগযোগ সংঘটিত হ'ব পাৰে ইয়াৰ পিছত আহিলে গেইটেনগেমি এতিয়া গেইটেনগেমি মানে হৈছে যেতিয়া এপাহ ফুলৰ পৰাগৰেণু একেজোপা উদ্ভিদতে ফুলা অন্য এপাহ ফুলৰ গৰ্ভমুণ্ডত পৰে অৰ্থাৎ ইয়াৰ বাবে উদ্ভিদজোপা একলিংগী হ'ব লাগিব বা সহবাসী হ'ব লাগিব সাধাৰণতে আমি দেখোঁ যে যিবিলাক উদ্ভিদ উভয়লিংগী হয় সেইবিলাকৰ ক্ষেত্ৰতহে সাধাৰণতে স্বপৰাগযোগ সংঘটিত হয় কিন্তু কিছুমান উভয়লিংগী উদ্ভিদৰ ক্ষেত্ৰতো ইতৰ পৰাগযোগ হ'ব লাগে ইয়াৰ বিষয়ে আমি পিছৰটো ভিডিঅ'ত আলোচনা কৰিম কিন্তু স্বপৰাগযোগ হ'বলৈ হ'লে সাধাৰণতে ফুলপাহ বা উদ্ভিদজোপা উভয়লিংগী হ'ব লাগিব কিন্তু কিছুমান সহবাসী উদ্ভিদ যেনে মনোচিয়াছ যোনবিলাক উদ্ভিদ থাকে সেইবিলাকৰ একলিংগী ফুলৰ ক্ষেত্ৰতো কি হয় যেতিয়া ফুলৰ পৰাগৰেণু এপাহ ফুলৰ পৰাগৰেণু একেজোপা উদ্ভিদতে ফুলা অন্য এপাহ ফুলৰ গৰ্ভমুণ্ডত পৰেহি তাকে গেইটেনগেমি বুলি কোৱা হয় ই আছিলে স্বপৰাগযোগৰ বিভিন্ন কৌশলসমূহ আৰু কেনেদৰে সংঘটিত হ'ব পাৰে ইয়াৰ পিছতে আমি ইয়াৰ সুবিধা আৰু অসুবিধাসমূহৰ বিষয়ে যদি লক্ষ্য কৰোঁ আমি সুবিধাৰ ক্ষেত্ৰত কি দেখিম পৰাগযোগ সংঘটিত হোৱাৰ ক্ষমতা অধিক অৰ্থাৎ যিকোনো উদ্ভিদতে যদি উভয়লিংগী হয় তেতিয়াহ'লে পৰাগযোগ অতি সোনকালে সংঘটিত হ'ব পাৰে আৰু ইয়াৰ ক্ষমতাটো অধিক হয় আৰু অসংখ্য পৰাগৰেণু সৃষ্টি কৰিব নালাগে যেহেতু যদি ইতৰ পৰাগযোগৰ কথা কওঁ আমি ইতৰ পৰাগযোগ বুলিলে কি বুজিম যে একেবাহ ফুলৰ যদি আমি পুংৰেণুবিলাক বেলেগ এজোপা গছত ফুল এপাহলৈ যেতিয়া গৰ্ভমুণ্ডত স্থানান্তৰিত হ'ব তাকে কোৱা হ'ব ইতৰ পৰাগযোগ এইবিলাক বাহ্যিক কাৰকৰ প্ৰভাৱত সংঘটিত হয় যেনেকৈ আমি পতংগৰ কথা ক'ব পাৰোঁ কিছুমান জীৱ জন্তুৰ কথা ক'ব পাৰোঁ বা বতাহৰ ক্ষেত্ৰতে হওক বা পানীৰ ক্ষেত্ৰতে হওক পানীও সেইবিলাকত সহায় কৰে কিন্তু স্বপৰাগযোগ বুলি ক'লে আমি কি একেপাহ ফুলতে যেতিয়া পৰাগৰেণুবিলাক একেপাহ ফুলৰে গৰ্ভমুণ্ডত পৰিব তাত সিহঁতৰ লং ডিষ্টেঞ্চ নাথাকে বা দূৰত্ব বহুত কম থাকে সিহঁতে সোনকালে আহিব পাৰে আৰু অসংখ্য পৰাগৰেণু সৃষ্টি কৰিব নালাগে যিহেতু বা ইতৰ পৰাগযোগৰ ক্ষেত্ৰত কি হয় যদি বায়ুৰ মাধ্যমতে যায় তেতিয়াহ'লে কি বায়ুৱে কিছুমান পৰাগৰেণু বেলেগ ঠাইলৈ উৰুৱাই লৈ যাব পাৰে কিন্তু স্বপৰাগযোগৰ ক্ষেত্ৰত এইটো প্ৰক্ৰিয়া সংঘটিত হ'ব নোৱাৰে ফলত পৰাগৰেণু অপচয় নহয় আৰু অভিযোজনৰো দৰকাৰ নাই অভিযোজন মানে কি হৈছে কিছুমান ফুলে ইতৰ পৰাগযোগ সংঘটিত কৰিবৰ কাৰণে বিভিন্ন প্ৰকাৰে অভিযোজিত হ'ব লাগে কিন্তু স্বপৰাগযোগৰ ক্ষেত্ৰত অভিযোজন হোৱাৰ কোনো দৰকাৰ নাই ইয়াৰ অসুবিধা এটাই হৈছে স্বপৰাগযোগৰ ফলত উন্নত বংশধৰ সৃষ্টি হ'ব নোৱাৰে যেহেতু উদ্ভিদেই হওক বা প্ৰাণী হওক সিহঁতে কি উন্নত বংশধৰ সৃষ্টিত সদায় প্ৰকৃতিয়ে কাম্য কৰে উন্নত বংশধৰ সৃষ্টিৰ ক্ষেত্ৰত প্ৰকৃতিয়ে সদায় কাম্য কৰে অৰ্থাৎ ক্ৰমবিৱৰ্তন হ'ব বিচাৰে কিন্তু স্বপৰাগযোগৰ ফলত এই প্ৰক্ৰিয়াটো সংঘটিত হ'ব নোৱাৰে অৰ্থাৎ উন্নত বংশধৰ সৃষ্টিত কোনো ধৰণে অৰিহণা স্বপৰাগযোগে নকৰে গতিকে এয়া আছিল স্বপৰাগযোগৰ বিভিন্ন সুবিধা অসুবিধা আৰু স্বপৰাগযোগ কেনেদৰে সংঘটিত হ'ব পাৰে এয়া আছিল ইয়াৰ পিছৰটো ভিডিঅ'ত আমি ইতৰ পৰাগযোগৰ সুবিধা অসুবিধা অৰ্থাৎ ইতৰ পৰাগযোগ কেনেদৰে সংঘটিত হ'ব পাৰে আৰু ইতৰ পৰাগযোগ কেইটা প্ৰকাৰত ভাগ কৰা আছে এই বিষয়ে আমি আলোচনা কৰিম ধন্যবাদ